Happy Holi! Hello everyone, good morning. Namaskar, I am Anamika, I am my YouTube channel Anamika. I am going to welcome you to my next vlog. Today I am going to start a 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 special guest. Today I am going to start a vlog. Today I am going to start a vlog. আছে আপোনাক দেখুৱাম এতিয়া বজাৰলে উলাই গৈছে আৰু পটাপট মই এটা ৰাতিপুৱা কাম কৰিলো কৰি মেলি আৰু খেলিব লাগিব ইমান ৰপা লগৰজন আহিছে নহয় জানো তাকে আৰু চাও কেনে কৰি কি আজি কৰিব পাৰো দিনটো আপোনাক দেখুৱাই যাম আখা কৰিম আপোনাক চাই ভাল পাব সাতা ব্লগটো আগলে হেল্লো এভৰিওয়ান গাধুই আজৰি আৰু ফেলে মই বেছিকৈ ভিডিও কৰি থব পৰা নাই কিবা কিবি বনালো আৰু আপোনাক দেখুৱাম কি কি বনালো আৰু যিকন পাৰো তাকে দেখুৱাম আৰু বেছিকৈ ভিডিও কৰি থব নোৱাৰিম যেতিয়া আলহি আছে আৰু যিকন পাৰো তাৰ মাঝে মাঝে দেখাম আৰু এফালে মৰ্নিং ব্ৰেকফাষ্ট ৰেডি হৈ গ'ল আৰু আলহী খাবলৈ দিছোঁ আৰু আলহী লগত চিনাকি কৰাই দিওঁ আলহী এতিয়া গুৱাহাটীৰ পৰা হোলী খেলিবলৈ আহিছে আমাৰ লগত এইফালে আলহী হেল্ল' আৰু আলহী হৈছে আৰু কোৱা ভালকৈ তোমাৰ চিনাকি আৰু এইফালে মোৰ ক্লাছমেট আমাৰ এতিয়া সুখেন যিহেতু গুৱাহাটীত এতিয়া কৰ্মৰত জিমছিত তেওঁ আজি হোলী বুলি আহিলে মোৰ মনলৈ খুবেই ভাল লাগিলে ওলাই যাব দুইজনে মই অকলে অকলে আৰু আজি ৰুমত এফালে তলতে বহি আজি ৰাতিপুৱাই নতুন ঘৰত থাপনাখন পতা হোৱা নাই যিহেতু সেইটো কাৰণে তলতে এনেকৈ ৰাখি লৈছোঁ মই সুন্দৰকৈ ওপৰত কিবা এটা কৰিব লাগিব ব্যৱস্থা যিহেতু মাহঁতক আগতে দেখিছোঁ হোলী খেলাৰ আগতে এনেকৈ আগবঢ়াই লৈ গোসাঁই Thank you.
আহিলোগৈ আৰু এতিয়া বনাওঁ মই দুপৰীয়া খানা আৰু আজি দুপৰীয়া বনাম গাহৰি মাংস এফালে গাহৰি নাগা ষ্টাইলত বনাম সেইখানে নাগা ষ্টাইলত খাম বুলিয়ে আহিছে আৰু ৰেচিপি আগতে দি থৈ আছে চাই ল'ব পাৰিব আপোনালোকে আগৰ লিংকটো দিয়া আছে তাতে আৰু এতিয়া বনাওঁ মই গেছখন কাটি ল'লোঁ গৰম হৈ আছে এতিয়া ইয়াত মই গাহৰি মাংসখিনি দি দিম ওচৰৰ বৌহেঁতে ইছিলে পূৰা সানি থৈ গ'ল আৰু ভালকৈ চবে খালে মই খোৱা হোৱা নাই এতিয়া মই অলপ লৈ লৈছোঁ খাই লওঁ এতিয়া চুদা যায়গৈ আৰু এতিয়া বিদায় আজি আলহী আছে সেইকাৰণে তাইক ৰখোৱা নাই এতিয়া তাই যায়গৈ বাই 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 দুচুদাক গ'লগৈ মই আৰু এতিয়া অকলে অকলে এতিয়া কি কৰিম আৰু আমনি লাগিছে অকণমান দেৰি জিৰাই লওঁ ভাগৰ লাগিলে আৰু চিকেন বনাব আছেই তাৰপিছতে চিকেন ফ্ৰাই কৰিব দিছে ড্ৰাই ফ্ৰাই চিকেনখিনি মই ভালকৈ মেৰিনেট কৰি ৰাখি থৈছোঁ এনেকৈ সানি ৰাখিছোঁ চিকেন মেৰিনেট কৰি ৰাখি দিছোঁ এইখিনি চিকেন ড্ৰাই ফ্ৰাই বনাব আছে বাকী চব হৈ গ'ল আৰু এতিয়া বনাম আৰু লাহেকৈ অকণমান ৰেষ্ট লৈ লওঁ বহি লওঁ তাৰপিছত লাহেকৈ বনাই আছোঁ আৰু আকৌ লগ পাই আছোঁ আপোনালোকক এতিয়া মই বনাই আছোঁ চিকেন ড্ৰাই ফ্ৰাই এইফালে বনি আছে চিকেন ড্ৰাই ফ্ৰাই চিম্পুলকৈ বনাই আছোঁ বনাই লওঁ বনাই লওঁ আকৌ লগ পাই আছোঁ দুই বন্ধু আহি পালেহি আৰু এতিয়া লাঞ্চৰ সময় হৈ গ'ল আৰু আজি লাঞ্চ একদম চিম্পলকৈ বনাইছোঁ বেছি একো বনোৱা নাই আৰু এতিয়া খাই লওঁ আৰু এফালে ইবা এফালে চুকেন এফালে গগৈ এফালে গগৈ আৰু এতিয়া খাই লওঁ আৰু আজি খানাত কি কি আছে মই দেখুৱাওঁ চাই দিয়কলৈ তাক আজি দুপৰীয়া খানাত আমাৰ লগত আছে এফালে ৰাইচ এফালে পৰ্ক গ্ৰেভি আৰু এইফালে চিকেন ড্ৰাই ফ্ৰাই আৰু এইফালে চাটনি জলকীয়া আৰু এইফালে চিকেন ড্ৰাই ফ্ৰাই এতিয়া খাই লওঁ কাইলৈ লগ পাই আছোঁ আকৌ দিনটো ভাগৰি গ'লোঁ আৰু ৰেষ্ট ল'লোঁ আৰু এতিয়া আমি আজি ৰাতিৰ সাজ খাবলৈ বহিছোঁ গোটেইকেইটা আৰু ৰাতি ৰাতিৰ সাজ খাই আলহী বিদায় হ'ব আৰু এফালে মই আলহীক দেখাইছোঁ চবেই ভাত খাই আছে তাৰপৰা আলহী বিদায় হ'ব ভাত পানী খাই আৰু খানা কেনেকুৱা হৈছে কেনেকুৱা কেঁচা খানা এতিয়া খাই লওঁ কাইলৈ আকৌ আলহী বিদায় হ'ব লগ পাই আছোঁ আৰু ভাত পানী খাই আজৰি আৰু এতিয়া আলহী বিদায় হ'ব আৰু এইফালে ৰেডি হৈ গ'ল মিষ্টাৰে থ'বলৈ যাব অনামিকাটো ৰাজুৰ কাৰণে মানে
থ্যাংক ইউ দিছো ইমান ভাল এটা সার্ভিস দিয়ার কারণে, হলি ভাল এটা হেৰি পোৱাৰ কাৰণে। অনামিকা আজি গাহৰি বনাইছিলে, বিৰাট টেষ্টি দেই, আপোনালোকেও আহিব খাবলে। গাহৰি বা গাজৰ লগত বনাইছিলে, বিৰাট টেষ্টি। লাইক কমেণ্ট শ্বেয়াৰ সাবস্ক্রাইব কৰি দিব, লাইক কমেণ্ট শ্বেয়াৰটো কৰিবই, আৰু ভাল লাগিলে গাহৰি খাবলৈও আহিব। হয়, আৰু আহি থাকিবা মাজে মাজে, লগৰবোৰ এনেকুৱা আহি থাকিলে ভাল লাগে আৰু, হয়নে? আজিলৈ আহোঁ, ব্লগটো বেছি দীঘলীয়া নকৰোঁ, ইয়াতে সমাপ্ত কৰোঁ। আজিলৈ আহোঁ, বাই বাই, গুড নাইট, গুড ৰাতি। কোনো মদা আকাশ।